গুড মৰ্ণিং, আৰু লগতে সকলোকে জনাইছোঁ হেপ্পী নিউ ইয়াৰ, মানে নৱবৰ্ষৰ আজি প্ৰথম মানে জানুৱাৰীৰ 1 তাৰিখ, আৰু 1 জানুৱাৰী উপলক্ষে সকলোকে মোৰ ফালৰ পৰা হিয়া ভৰা শুভেচ্ছা জ্ঞাপন কৰিলোঁ আৰু আজিৰেই মোৰ ব্লগটো আৰম্ভ কৰিলোঁ। আৰু এতিয়া বাজিছে ৰাতিপুৱাৰ 6:30 আৰু মৰম আৰু মই বহি আছোঁ জুই কাষত, আৰু লগতে মাও আছে বাৰু, আৰু হেপ্পী নিউ ইয়াৰ চাহ খাব লাগিব, গতিকে হেপ্পী নিউ ইয়াৰ আৰু এইগৰাকী আমাৰ মৰম। হেপ্পী নিউ ইয়াৰ। কি খাইছা দেখাই দিয়া, কি খাইছা কি খাইছা? চিপ্ছ কৈ দিয়া, চিপ্ছ চিপ্ছ আইটেম আছে। আৰু ৰাতিপুৱাৰ এই চাহকাপেই গোটেই বছৰটোৰ আৰম্ভণি কৰোঁ বুলি ভাবিছোঁ, তেতিয়াহ'লে খাই লওঁ চাহকাপ লগে ভাগে। আজি ৰাতিপুৱা মানে জানুৱাৰীৰ প্ৰথম দিনটোৰ প্ৰথম সাজ ভাত খাবলৈ লৈছোঁ, আৰু এনেকৈ আৰু 1 জানুৱাৰী বুলি। এফালে আছে গাহৰি মাংস, এফালে চেনি পুঠি মাছৰ ফ্ৰাই, আৰু ইয়াতে শাকত আছে জাতিলাও, কচু, ঔটেঙা আৰু বৰালি মাছ, এফালে ভাত, নেমু, জলকীয়া। তেতিয়াহ'লে খাই লওঁ, এফালে খাই আছে, ময়ো খাই লওঁ পটাপট। ফালে আমাৰ মৰমজনী শুই আছিলে, এতিয়া উঠিলে আৰু অকণমান চাফ চিকুণ কৰি লওঁ, যিহেতু এতিয়া 11:30 বাজিলে, একো এটা খোৱাও নাই, তাই কিবা এটা খুৱাই লওঁ। আৰু অকণমান দেৰি শুলেহেঁতেন চাগে, এনেকৈ বহুত টাইমে হয়, আজি সোনকালে উঠিলে, কাৰণটো কপালত এটা কি মহ এটাই খালে, কিমান যে ডাঙৰ হৈ গ'ল, কি অৱস্থা কৰিলে চোন, এনেকুৱা কিহে খালে দে। আৰু তাইৰ গালতো কিবা কিবি হৈছে, এইবোৰ দেখ, মানে আমি ভাবিছোঁ দাড়িয়ে ফুটিছে নেকি দেউতাক, আৰু এতিয়া বৰলি নেচপলি এনেকুৱাবোৰ লগাই আছোঁ, বেবী ক্ৰীমো লগাই দিছোঁ, অকণমান ভাল হৈছে, একেবাৰে সম্পূৰ্ণ ভাল হোৱা নাই বাৰু, আৰু দুদিনমান চাই লওঁ, নহ'লে স্কিনৰ ডক্টৰক দেখাব লাগিব। আৰু এই মহটোৱে খাইহে তাইক বেয়া কৰিলে, কপালখন তিনিই ডাঙৰ কৰি পেলালে। তালে মৰমক চাফ চিকুণ কৰি কিবা এটা খুৱাই লওঁ, তাৰপাছত আকৌ লগ পাম। হেল্ল', আৰু এতিয়া আহি আছোঁ আমি স্কুললৈ, এয়া আহিছে লগত মৰম, আৰু আমি ঘৰৰ ছোৱালী এল পি স্কুলখনলৈ আহিছোঁ, মানে তাতে খেল ধেমালি চলি আছে, আৰু আজি খেল ধেমালিৰ অন্তিম দিন, আৰু আমি ভাবিলোঁ যিহেতু বছৰৰো আৰম্ভণি আৰু খেল ধেমালিতো কম্পিটিশ্যনো চলি আছে, গতিকে ভাবিলোঁ মৰমৰ হৈ তাতেই কিবা এটা মৰমৰ হৈ স্কুলত চলি থকা প্ৰতিযোগিতাত কিবা এটা প্ৰাইজ আমাৰ ফালৰ পৰা আগবঢ়াম। আৰু প্ৰাইজ হিচাপে আমি আনিছোঁ বহী 5খন আৰু কলম 5টা, বৰ বেছিকৈ দিব পৰা নাই বাৰু, সামান্য এটা উপহাৰ, মানে মৰমৰ হৈ বছৰৰ আৰম্ভণিতে দিবলৈ পাই নিজকে সৌভাগ্যবান বুলি ভাবিছোঁ, গতিকে গৈ লওঁ স্কুললৈ। মৰম যিহেতু শুই উঠিলে, তাইক থৈ অহা কথাই আছিলে, উঠিলে যেতিয়া তাইকো লৈ আহিছোঁ লগতে, গৈ লওঁ স্কুললৈ, যিমানখিনি পাৰোঁ আপোনালোককো দেখাম, চাই যাব আচলতে আজি মোৰ এই নৱবৰ্ষৰ প্ৰথমটো দিন কেনেকৈ গ'ল আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰিছোঁ, গতিকে আশা কৰোঁ লগতে থাকি সহায় সহযোগ কৰি ভিডিঅ'টো আগবঢ়াই নিয়াত সহায় কৰিব। তেতিয়াহ'লে আহক, আধুনিক গীতৰ প্ৰতিযোগিতা চলি আছিলে আৰু এতিয়া শেষ হৈছে, যিহেতু লঘু আহাৰ ব্যৱস্থা কৰিছে, গতিকে এতিয়া ল'ৰা ছোৱালীবিলাকক লঘু আহাৰ দিব, সেইবাবে এতিয়া গানৰ প্ৰগ্ৰেমটো স্থগিত ৰাখিছে। যিহেতু আজি 1 জানুৱাৰী, ইংৰাজী নৱবৰ্ষৰ প্ৰথমটো দিন, আৰু সকলোৱে স্কুলত একেলগে ইংৰাজী নৱবৰ্ষৰ দিনটো ফূৰ্তি কৰিছে আৰু নতুন বছৰটোক আদৰণি জনাইছে, আৰু সেয়েহে ভাবিলোঁ আপোনালোকক অকণমান দেখাই দিওঁ ল'ৰা ছোৱালীবিলাকে কিমান ফূৰ্তি পাইছে, লগতে আমাৰ মৰম আৰু প্ৰদ্যুম্ন দুয়োটালৈ চাওকচোন কিমান যে ফূৰ্তি পাইছে। ভাবিলোঁ হোৱাই থৈ অহা হ'লে মানে মনটোহে বেয়া লাগিলেহেঁতেন, লগত লৈ আহি ভালেই কৰিলোঁ, যিহেতু বছৰৰ আৰম্ভণিতে তাই আজি বহুত ফূৰ্তি কৰিবলৈ পালে।
হাঁহিরে আঁকি দিলা আৰু আজিৰ বাবে প্ৰগ্ৰামটো ইমানতে স্থগিত ৰখা হ'ল আৰু এতিয়া লঘু আহাৰ বিতৰণ কৰা হৈছে লঘু আহাৰ খাই সকলো ঘৰা ঘৰি যাব লাগিব মোক খুৱাই দিম দেই মোক খুৱাই দিম দেই মোক খুৱাই দিম হেল্ল' স্কুলৰ পৰা আহিলোঁ আৰু এতিয়া বনাবলৈ লৈছোঁ দুপৰীয়া চাহ কাপ দুপৰীয়া মানে এতিয়াতো দেউতা দুটামানেই বাজিব হ'ল আৰু ভাবিলোঁ চাহ কাপ দি লওঁ যিহেতু দেউতাৰ মানুহজন আছে ঘৰত তেওঁলোকক চাহ দিম আৰু লগতে আৰু এটা কাম কৰিব লগা আছে কৰি ল'ম ভাবিলোঁ আপোনালোককো দেখাওঁ তেনেহ'লে আহক চাই লওঁ কাম মানে বৰ বিশেষ ডাঙৰ কাম নহয় এইখিনি হৈছে বগৰী যিহেতু এতিয়া বগৰী ছিজন আৰু বেপাৰী এজনে আনিছিলে সেইদিনা ঘৰলৈকে মই 2 কেজি ৰাখিছিলোঁ আশা কৰিবলৈ আৰু আজি 5-6 দিনমানেই হ'লোৱা কিন্তু বগৰীখিনি মানে ইমান বেছিকৈ পকা নাছিলে অলপ মাজে মাজে কেঁচাকৈ আছিলে এইটোহে এইটো হৈ আছে সেইবাবে দুদিনমান ৰাখি দিলোঁ ধুই পানী ছাৰিব গুচাই একদম ধুনীয়াকৈ ৰ'দত দুদিনমান শুকুৱাই দিলোঁ আৰু বহুতখিনি পকিলে বাৰু এতিয়া আৰু এইখিনি এতিয়া মই নিমখত দি ল'ব লাগিব দুদিনমান তাৰপাছত এতিয়া বগৰীটো কোমল হ'ব তাৰপাছত মই আচাৰ বনাম দেখাম বাৰু আপোনালোকক তেতিয়াহ'লে এইখিনি মই নিমখত দি লওঁ আৰু নিমখত দিবলৈ মই এইটোকে লৈছোঁ ইয়াতে প্ৰায় 2 কেজিমান আছে মই 2 কেজি লৈছিলোঁ এয়া আৰু নিমখটো সৰহ কৰি দিব লাগিব মানে একদম নিমখটো বগৰীখিনি ওপৰৰ বগৰীখিনি একদম ঢাক খুৱাই পানী নিমখটো দিব লাগিব আৰু পানী চানি দিব নালাগে আৰু নিমখৰ পৰা যিটো পানী ওলাব সেই পানীটো আচলতে বগৰীখিনি তিয়াই কোমল হৈ পানী বগৰীখিনিৰ ভিতৰত নিমখটো সোমাই যাব আৰু এনেকৈ নিমখত দি ল'লে মানে বগৰীখিনি বেয়া নহয় আচলতে ভেঁকুৰি নাযায় নিমখটো আচলতে ভেঁকুৰনাশক হয় সেইবাবে আপোনালোকে বনাবলৈ হ'লেও বগৰীখিনি পকা কিছুমানে পকা বগৰী থাকিলে নিমখত দি নাৰাখে কিন্তু নিমখত দিব লাগে এদিন হ'লেও বা অলপ টাইমৰ কাৰণে হ'লেও মই এনেকৈ ডাঠকৈ দি ল'ম নিমখটোৰ ওপৰত হৈ গ'ল যিমানটো পাৰোঁ নিমখখিনি বগৰীখিনি ৰাখিবলৈ চেষ্টা কৰিলোঁ আৰু এতিয়া এইখিনি জোকাৰিও দিব নালাগে আৰু পানী দিব নালাগে এনেকৈ মই ভালকৈ ঢাকনি লগাই থৈ দিম নহ'লে এই সৰু সৰু মাখিটো যে পোনপুনি মাখি বুলি কয় সেইটো সোমাই দিব আৰু বগৰীখিনি বেয়া হৈ যাব গতিকে একদম ভালকৈ পোনপুনি মাখিটো সোমাব নোৱাৰাকৈ ঢাকন দি এতিয়া মই ৰাখি দিম 2 দিনমানৰ কাৰণে বনাই দিয়া সূতা খুন্দু এইটো এইটো ঘহাই দিয়া ঘহাই দিয়া আইতা চোতাল হাই দিয়া আইতা চোতাল হাই দিয়া হেল্ল' এভৰিৱান এতিয়া বাজিছে 7:30 7:30 বাজি গৈছে আৰু মই গধূলি ভাত সাজৰ সকলো ৰেডি কৰি থৈ আহিছোঁ আৰু আজি ৰান্ধনি দেখালে আজি মানুহজনে বনাইছে এটা স্পেচিয়েল ডিছ মানে কচ মাছৰ বইল হ'ব আৰু মুৰ্গী মাংস আছে লোকেল মুৰ্গী আৰু সেইটো তেওঁৱে বনাব ভাতটো উখোৱা চাউলৰ ভাত মায়ে বনাই আছে জুইতে দেখুৱাবলৈ নহ'ল বাৰু আপোনালোকক আচলতে মৰমে শুবলৈ খুব আমনি কৰিলে তাইলৈ মাছ ফ্ৰাই কৰিছিলোঁ আপোনালোকক দেখাইছিলোঁ তাই ভাত পানী একোৱে নাখালে অকল মাছডোখ খালে আৰু খাই অকণমান গাখীৰ খালে কাইলৈ এতিয়া শুই দিলে আৰু এইয়া শুই আছে আৰু মই তাইৰ লগতে মানে তাই খোৱাবলৈ আহি বিচনাত ভাবিলোঁ আপোনালোকৰ লগত দুআষাৰমান কথা পাতি লওঁ আৰু এই ভিডিঅ'টোৰ যোগেদিয়ে মোৰ ইউটিউব পৰিয়ালৰ সকলো মেম্বাৰকে নৱবৰ্ষৰ হিয়া ভৰা শুভেচ্ছা জ্ঞাপন কৰিলোঁ আশা কৰোঁ অনাগত প্ৰতিটো দিন প্ৰতিটো মুহূৰ্ত প্ৰতিটো ক্ষণ আপোনালোকৰ জীৱনলৈ কঢ়িয়াই আনক সুখ শান্তি সমৃদ্ধি আৰু আশাৰ বতৰা ইয়াকেই ক'ম আৰুনো কি ক'ম আৰু পাৰিলে দেখাম যিহেতু মৰমক খুৱালোঁ আৰু মানুহজনক সকলোবোৰ ৰেডি কৰি থৈ আহিছোঁ মানে আলু চালু কাটি পিঁয়াজ আদা নহৰু পেষ্ট বনাই মেলি চব ৰেডি মাত্ৰ তেওঁ বনাব লাগে আৰু তেওঁলোকে বনাই আছে মই যদি এতিয়া পাৰোঁ আপোনালোকক দেখাম বাৰু অলপমান তেতিয়াহ'লে চাই থাকিব ভিডিঅ'টো শেষলৈকে
আৰু এতিয়া হৈ গল ৰাতিৰ ভাত হাজৰি আৰু এতিয়া বাজিছে 9:30 বাজি গল বাৰু 10টা মানে বাজিব হৈছে ৰাতিৰ ভাত হাজৰি আছে আজি এইফালে কসমাছ আলু বিলাহীৰ বইল এইফালে লোকেল মুৰ্গী আলু আৰু অমিতাৰ জালুকীয়া আৰু এইফালে ব্ৰইলাৰ মাংস তেতিয়া ৰাতিৰ ভাত খাই লওঁ আকৌ লগ নহ'ম চাগে আৰু ভিডিঅ'টো কাৰণ বহুত দীঘলীয়া হৈ যাব যেনেকৈ মই আজি ভিডিঅ'টো বিদায় লৈছোঁ আশা কৰোঁ আপোনালোকে চাই ভাল পাব আকৌ লগ পাম অন্য এটা নতুন লগৰ সৈতে বাই বাই।